আজিৰ পৰা ডিব্ৰুগড়ত G20 সন্মিলন। দুদিনীয়াকৈ অনুষ্ঠিত হ'ল G20 সন্মিলন। আন্তঃৰাষ্ট্ৰীয় G20 সন্মিলনখনত অংশগ্ৰহণ কৰে 29খন ৰাষ্ট্ৰৰ প্ৰতিনিধিয়ে। ইয়াৰ উপৰিও 9খন ৰাষ্ট্ৰই নিমন্ত্ৰিত প্ৰতিনিধি হিচাপে অংশ ল'ব সন্মিলনখনত। ডিব্ৰুগড়ৰ মনোহাৰীটিৰ নেতৃত্বত অনুষ্ঠিত সন্মিলনখনৰ বিষয়বস্তু আছিল গোলকীয় অৰ্থনৈতিক কৃষিখণ্ডলৈ অহা প্ৰত্যাহ্বান, সম্ভাৱনা আৰু উদ্যোগৰ ক্ষেত্ৰত কেনেকৈ কাৰ্বনমুক্ত কৰিব পাৰি। এই সন্মিলনখন অনুষ্ঠিত কৰিছে ভাৰত চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা বিভাগে। এটা গুৰুগম্ভীৰ বিষয় সন্মিলনখনৰ মূল বিষয় হিচাপে লোৱাত সন্মিলনখনৰ আলোচনাসমূহো হৈছে গাম্ভীৰ্যপূৰ্ণ। বৃহস্পতিবাৰে আবেলি ভাগত প্ৰতিনিধিসকলে পৰিভ্ৰমণ কৰে চাহনগৰী ডিব্ৰুগড়ৰ কেইবাখনো চাহ বাগিচা। ফেক্টৰীসমূহত কেনেকৈ চাহ প্ৰস্তুত কৰা হয় সেয়াও নিৰীক্ষণ কৰে তেওঁলোকে। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন আতিকুৰ ৰহমানৰ সহযোগত আইনুল আহমেদৰ ৰিপৰ্ট, আছাম টকছ।